বাহিৰত বৰষুণ আৰু আলুৰ পপকৰ্ণ। বৰষুণ দিলে গৰম দিনেই হওক বা ঠাণ্ডা দিনেই হওক, অলপমান চটপটা খাবলৈ চাহৰ লগত সকলোৰে মন যায়। তেনেহ'লে আহক আলু পপকৰ্ণ বনোৱা ৰেচিপিটো সকলোৱে মিলি উপভোগ কৰোঁ। হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই চেনেল। দিছ চেনেল ইজ অল এবাউট ডেলিচিয়াছ ৰেচিপিজ এণ্ড ফান কুকিং টিপছ। ৱেডাৰ ইউ আৰ এ প্ৰ ইন দ্য কিচেন অৰ জাষ্ট ষ্টাৰ্টিং আউট, দেৰ ইজ সামথিং ফৰ এভৰিওৱান। চ' লেটছ বিগিন দিছ ভিডিঅ' জাৰ্ণি টুগেডাৰ। ইয়াৰ বাবে মই দুটা আলু ভালদৰে ধুই বাকলি গুচাই ল'ম আৰু চাটনি বনোৱা চাকনিখনত ভালদৰে ৰুকি ল'ম। ৰুকি লোৱা আলুখিনিত এতিয়া মই পানী অলপ দি পিনি ভালদৰে খচি খচি ধুব লাগিব। কেইবাবাৰো তিনি চাৰিবাৰমান ভালদৰে পানী চেঞ্জ কৰি কৰি ধোৱাৰ পিছত অলপমান নিমখ ইয়াত মিহলাই ল'ব লাগিব। নিমখখিনি দিয়াৰ পিছত ভালদৰে এইখিনি গোটেইখিনি নিমখৰ লগত মিহলাই ল'ব লাগিব। চামুচেৰে বা হাতেৰে মিহলালেও হ'ব। এতিয়া এইখিনি 10 মিনিটমান সময়ৰ কাৰণে ভালদৰে থৈ দিব লাগিব। 10 মিনিটৰ পিছত দেখিব যে ইয়াৰ পৰা আলুৰ পৰা পানী ওলাইছে। এয়া দেখিছেনে, ভালদৰে আলুৰ পৰা পানী ওলাইছে। এতিয়া হাতেৰে ভালদৰে চেপি পিনি ইয়াৰ পৰা পানীখিনি এক্সট্ৰা কৰি ল'ব লাগিব। যিমান পাৰে সিমান ভালদৰে হাতেৰে চেপি পানীখিনি ইয়াৰ পৰা উলিয়াই দিব। এতিয়া চেপি লোৱা আলুখিনিত অলপমান কৰ্ণফ্ল'ৰ মিহলাই ল'ব লাগিব। কৰ্ণফ্ল'ৰ মিহলোৱাৰ পিছত এতিয়া লং ডালচেনি, ইলাচি পাউডাৰ আৰু অলপমান জলকীয়া পাউডাৰ দি ল'ব লাগিব। সেইটো অপশ্যনেল হয়, মছলা যদি আপোনালোকে নিবিচাৰে তেনেহ'লে নিদিলেও হ'ব। আৰু নিমখটোতো এড কৰিব নালাগে, নিমখ অলৰেডি দিয়াই আছে, নহ'লে বেছি নিমখীয়া হৈ যাব। সকলো বস্তু মিহলি হোৱাৰ পিছত হাতেৰে পপকৰ্ণ চাইজৰ সৰু সৰু বল বনাই ল'ব লাগিব। আৰু এইখিনি গৰম তেলত গেছটো মিডিয়ামৰ পৰা ল' কৰি ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। এয়া দেখিছেনে, গোটেইখিনি গ'ল্ডেন কালাৰৰ হৈ গৈছে, কি ধুনীয়া লাগিছে দেখিবলৈ। এনেদৰে গ'ল্ডেন কালাৰ হোৱালৈকে ফ্ৰাই কৰি ল'ব লাগিব। এয়া হৈছে আটাইতকৈ সহজতে চাহৰ লগত খাব পৰাকৈ আলুৰ এটা টেষ্টি আৰু একেবাৰে ইজি ৰেচিপি। আপোনালোকেও ট্ৰাই কৰিব আৰু মোক নিশ্চয় জনাব। থেংক ইউ ফৰ ৱাচিং, মেক চিয়'ৰ টু ছাবস্ক্ৰাইব এণ্ড হিট দ্য নটিফিকেশ্যন বেল চ' ইউ ডণ্ট মিছ এনি নিউ ভিডিঅ'জ।